Hello guys, কি খবৰ আপোনালোকৰ সকলো ভালে কুশলে আছে নে বাৰু মই আজি আপোনালোকৰ বাবে লৈ অতি ধুনীয়া এটা ইউনিক ৰেচিপি যিটো ৰেচিপি মই আগতে কিন্তু কেতিয়াও ট্ৰাই কৰা নাই কিন্তু মোৰ ফ্ৰেণ্ড এগৰাকীয়ে কৈছিলে যে এনেকুৱা এটা ৰেচিপি তই বনাই খাবিচোন বা ভিডিঅ'ত বনাই দেখাবিচোন কিন্তু মই হলো কেতিয়াবা ট্ৰাই কৰিম বাৰু টাইম টেবুল মিলিলে কিন্তু আজি মই ভাবিলো সেই ৰেচিপিটো আপোনালোকৰ বাবে আগবঢ়াই দিও আপোনালোকে যদি জানে নিশ্চয় জানিবই আৰু নজনাসকলৰ বাবে এটা ইউনিক এটা ৰেচিপি আৰু অতি সহজে হয় আৰু সকলোৰে বাৰীতে এই ফুলবিধ থাকে এই ফুলৰ পাতেৰে মই আজি বনাম ধুনীয়া এটা ৰেচিপি আৰু মই কিন্তু এটা কথা মই কিন্তু আগতে তেনেকুৱা ৰেচিপি মানে সেইটো বস্তু মই বনাই খোৱা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম খাম আৰু যদি মই মৰি থাকোঁ আপোনালোকে ট্ৰাই নকৰিব আৰু যদি মই নমৰোঁ নিশ্চয় আপোনালোকে সেইটো ৰেচিপি ট্ৰাই কৰিব কাৰণ তাৰ ঔষধি গুণাগুণ বহুত বেছি আৰু সেইবাবে এইটো মুখৰ সোৱাদৰ বাবে খোৱাটো হ'বই আৰু লগতে মানে স্বাস্থ্যৰ কাৰণেও বহুত বেছি ভাল হয় সেই ৰেচিপিটো তেতিয়াহ'লে বহুত বেছি দেৰি নকৰোঁ তেতিয়া ৱেলকাম বেক টু প্ৰিন্সেছ ৰাজনন্দিনী ব্লগ আৰু আপোনালোকে যদি আমাৰ ভিডিঅ' আজি প্ৰথম চাইছে আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যেতিয়া আমি প্ৰথম ভিডিঅ'বোৰ আপলোড কৰোঁ আৰু নটিফিকেশ্যনবোৰ আপোনালোকৰ ওচৰলৈ অতি সোনকালে গুচি যাব সকলোকে প্ৰথমে আপোনালোকে ভিডিঅ'টো চাব পাৰিব তেতিয়াহ'লে বহু বেছি দেৰি নকৰোঁ ব'লক আমি আমাৰ ৰেচিপিটো ট্ৰাই কৰোঁ আৰু লগতে আপোনালোকক খাম দেখুৱাম কেনে হ'ল ব'লক আমি ফুলৰ পাতটো ছিঙিব যাওঁ আমি এনে কি ফুলৰ পাতেৰে ৰেচিপিটো বনাম বাৰু আপোনালোকে নিশ্চয় এতিয়ালৈকে গমেই পোৱা নাই মই আপোনালোকক দেখুৱাম এতিয়া আমি কি ফুলৰ পাতেৰে ৰেচিপিটো বনাম ব'লক তেতিয়াহ'লে আমি ফুলৰ পাত অলপ ছিঙি লওঁ পটাপট দেৰি হৈছে ব'লক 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 এইজোপা ফুলেৰে আজি বনাম মই আজি ভাল লগা এটা ৰেচিপি মই ইয়াৰ পাত অলপ লৈ লওঁ মই এয়া লৈ ল'লোঁ নাৰ্জী ফুলৰ পাত মই মানে নাৰ্জী ফুলৰ পাতেৰে আজি বনাম পকৰি আৰু নাৰ্জী ফুলৰ পাতেৰে আপোনালোকে যদি পকৰি খাইছে আগতে কমেণ্ট এটা কৰি জনাই দিব আৰু মই মানে আজিলৈকে ট্ৰাই কৰা নাই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু যদি খাই মৰোঁ আপোনালোকে গম পাব আৰু যদি নমৰোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰিব তেতিয়াহ'লে এয়া মই লৈ ল'লোঁ নাৰ্জী ফুলৰ পাত মই আজি নাৰ্জী ফুলৰ পকৰিটো বনাবৰ বাবে এয়া নাৰ্জী ফুলখিনি এইখিনি লৈ ল'লোঁ এইটো পিঁয়াজ এয়া নহৰু আৰু এয়া আদা মই আদাটো এনেকৈ দীঘল দীঘলকৈ দি দিম আৰু এইখিনি লৈ ল'লোঁ অলপমান নাৰ্জী ফুলৰ পাত মানে ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম যে সেইকাৰণে কমকৈ লৈছোঁ বহুত বেছিও নবনাওঁ পকৰি আৰু এটা জোখৰ হিচাপেৰেহে বনাম মানে এইখিনি দি লৈ মই বনাম আজি পকৰি আৰু তাৰ লগতে মই এইটো এনেকুৱা ধৰণে জলকীয়া গুড়িটো মই তাত মিক্স কৰিম তেতিয়াহ'লে মই কেনেধৰণে বনাই আছোঁ পকৰিটো আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাব বুলি আশা ৰাখিলোঁ মই এয়া বেচন লৈ ল'লোঁ বেচন বহুত বেছি নহয় এটা জোখৰ হিচাপেৰে এয়া লৈছোঁ বেচন এয়া দিছোঁ ক'লা নিমখ ব্লেক চল্ট অলপ পৰিমাণে দিছোঁ তাৰপিছতে এইটো মানে গোন্ধটো বহুত ধুনীয়া হ'ব আৰু মানে ধুনীয়া গোন্ধৰ কাৰণে অলপমান ব্লেক চল্ট দি দিছোঁ ক'লা নিমখ আৰু দিম মই এতিয়া পিংক চল্ট অলপমান বগা নিমখ মানে এটা জোখৰ পৰিমাণে দিম বগা নিমখ ইমানটো দিম বহুত বেছি নিদিওঁ আৰু অকণমান দি দিওঁ কম লাগিছে ইয়াত এতিয়া মই এই পিঁয়াজখিনি দি দিম পিঁয়াজখিনি কাটি থৈছিলোঁ এয়া এটা পিঁয়াজ দেখিছিলে যে মই এটা পিঁয়াজ দি দিছোঁ
তাৰপিছতে আৰু এয়া কাটি থোৱা আদা এতিয়া এয়া পিচি থোৱা নহৰু আৰু অলপ দিম তাৰ লগতে মিক্স কৰিম মই ৰিফাইন তেল আৰু তাৰ লগতে দিম হালধি অলপ ৰংটো হ'বৰ কাৰণে দিম এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া ইয়াত মই দিম জলকীয়াৰ পেকেটটো দেখিছে গুড়িটো অলপ দিম বেছি নিদিওঁ তাৰপাছতে এইখিনি মই এতিয়া হাতেৰে সানিম হাতেৰে সানিলে মানে ভালদৰে মিক্স হয় আৰু মানে পিঁয়াজটো ভালকৈ মিলি যায় তাৰ পাছতে মই এতিয়া দিম এয়া ভালদৰে ধুই থোৱা নাৰ্জী ফুলৰ পাতটো মই এনেধৰণে ভালদৰে মিক্স কৰি ল'ম তাৰপিছতে এতিয়া মই অলপমান পানী দিম এয়া ধুনীয়াকৈ মিক্স হৈ গ'ল আৰু ভালদৰে মানে মিলাই ল'ব লাগিব মানে মাখি ল'ব লাগিব আটা মখাৰ দৰে তেতিয়া ইয়াৰ সোৱাদটো ভালকৈ ওলায় আৰু অলপমান পানী দিব লাগিব জানকৈ অকণমান দিছোঁ এতিয়া এইটো হৈ গ'ল মোৰ ৰেডি এতিয়া মই এইটো বনালে এইটো হৈ যাব আৰু ইয়াত নাৰ্জী ফুলৰ পাতটো ধুনীয়াকৈ মিক্স হৈ গ'ল একদম ধুনীয়াকৈ মিক্স মানে একদম বহুত ধুনীয়াকৈ মিলি গৈছে আৰু কোমল হৈ গৈছে নাৰ্জী ফুলৰ পাতটো মই আচলতে গোটা এটা পাত দি দিছোঁ কাটি দিয়া নাই আৰু কাটি দিওঁ বুলি ক'লেও দিব পাৰে কেৰাহীত বনাম আজি পকৰি এয়া দেখিছেনে কিমান অকণমানি এখন কেৰাহী বাৰ্ণাৰটোৰ সমানেই আৰু মিক্লো কেৰাহীখন হ'লে আৰু তিনিটা ইয়াত এয়া তিনিটা হৈ গৈছে ধুনীয়া ৰং উঠিছে ন
আজি নাৰ্জী ফুলৰ পকৰিটো খাই ইমানেই বেছি ভাল লাগিলে বুজাব নোৱাৰো না মানে নাৰ্জী ফুলৰ টেষ্টটো মানে আহিছে একেবাৰে পদিনাৰ নিচিনা মানে পদিনা যেনেকৈ ক'ৰবাত দি দিলে খাবলৈ কিমান টেষ্টি এটা হয় মানে পদিনা চাটনিটোতো বেলেগ কথা আৰু পদিনা যদি তেনেধৰণে আপুনি দি দিলে ক'ৰবাত চাটনি এটা মানে পকৰিতে দিয়ক বা ক'ৰবাতে দিয়ক কিন্তু খুবেই বেছি ভাল লাগে পদিনাটো কিন্তু আজি একেবাৰে পদিনা চাটনিটোৰ নিচিনা লাগিলে মানে পদিনাৰ ফ্লেভাৰটোৰ নিচিনাই লাগিলে মানে আপুনি যে নাৰ্জী ফুলৰ পাত দিছে একদম আপোনাৰ অনুভৱেই নহ'ব তেনেধৰণে যদি কেতিয়াবা বনাই খায় আপোনালোকে নিশ্চয় বনাই খাব পাৰিব এতিয়ালৈকে আমি নাই মৰা মানে আমি জিলোঁ মানে আমি নমৰিলোৱে উল্টা পুল্টা কিবা কৈ আছোঁ মানে নমৰিলোৱে মানে খাই ইমান বেছি ভাল লাগিলে আপোনালোকেও খাব আপোনালোকে মানে কি হয় নমৰে আৰু কোনো মানে আমি ফাৰ্ষ্ট টাইম যেতিয়া ট্ৰাই কৰিলোঁ খাই বহুত বেছি ভাল পালোঁ আৰু মানে খাই বৈ ভিডিঅ'টো হয় মই দিব নোৱাৰিলোঁ মানে বনাই থাকোঁতে লৰালৰিকৈ বনালোঁ আৰু ভিডিঅ'টো মই আজি বনাইছিলোঁ খোৱাৰ ভিডিঅ'টো এণ্ডিংটো বহুত ধুনীয়াকৈ কৰিছিলোঁ তাৰপিছতে কি হ'ল মই এণ্ডিংটো মানে আজি এটা বেলেগ এপত মানে মই আজি লাষ্ট ভিডিঅ'টো বনাইছিলোঁ কিন্তু ট্ৰাই কৰিছিলোঁ কিন্তু এপত কি হ'ল তাত মানে কি ডাইৰেক্ট ছেভ হৈ নাযায় প'ষ্ট কৰিলে মানে প'ষ্ট কৰাৰ পিছতে কাটি দিলে ছেভ হৈ নাযায় তাৰপিছত তাত মানে ছেভ কৰিবৰ কাৰণে আপুনি কাৰ্চৰটো চুব লাগিব কিন্তু মই সেইডাল পাহৰি থাকিলোঁ নহয় তাৰপিছতে মোৰ এণ্ডিংটো আজি একেবাৰে বেয়া হৈ গ'ল চোৱা নহ'লে আৰু মই তাৰপিছতে চাইছোঁ যে আমাৰ মানে কি ছেভ মানে তেনেকৈ মই প'ষ্ট কৰি ৰাখি দিলোঁ তাৰপিছত ৰাজনন্দিনী আহি নিজৰ ভিডিঅ'বোৰ চাব ধৰিলে ধৰাৰ পিছতে ভিডিঅ'টো উৰি গুচি গ'ল নহয় বহুত বেছি বেয়া লাগিছে সেইকাৰণে মই যেতিয়া আহিলোঁ যে মই আজি এডিটিং অলপ কৰি লওঁ চাইছোঁ মোৰ ভিডিঅ'টো নাই গোটেইখন বিচাৰিছোঁ ক'তো মোৰ ভিডিঅ'টো নাই তেতিয়াহ'লে মই আকৌ এতিয়া এণ্ডিং মাৰিব লাগিব ভিডিঅ' সেইকাৰণে মই আকৌ এনেধৰণেই আকৌ ৰাজনন্দিনী শুলে তাই খুব বেছি গা বেয়া মূৰৰ বিষ আৰু লগতে ঠাণ্ডা লাগিছে বুলি কৈছে তাৰ আজি স্কুলো যোৱা নহ'ল তাৰপিছত মনটো বৰ ভালো লগা নাই নহ'লে বা আকৌ পকৰি বনালোহেঁতেন মই আকৌ ৰিপিটকৈ আপোনালোকক দেখাই দিলোঁহেঁতেন মই মানে আজি নাৰ্জী ফুলৰ পকৰি খাই ইমান বেছি ভাল লাগিলে ফাৰ্ষ্ট টাইম খাইছোঁ লগৰ এগৰাকীয়ে কৈছিলে যে এনেধৰণে বনাই খাবা বহুত বেছি ভাল লাগে চ' তেনেধৰণেই মই আজি বনালোঁ ইমান ভাল লাগিলে মানে নেক্সট টাইম আকৌ বনাম আকৌ খাম মানে বহুত ভাল লাগিলে আপোনালোকেও পকৰিটো মানে নাৰ্জী ফুলৰ পাত দি পকৰিটো তেনেকৈ বনাই খাওঁ বুলি ক'লে খাব পাৰিব সঁচাকেই মই আপোনালোকক গেৰাণ্টি দিছোঁ বহুত ভাল পাব আপোনালোকে খাই মাথো এবাৰ বনাই খাব তেতিয়াহ'লে মই আজি ভিডিঅ'টো ইমান সোনকালে সামৰিব লাগিব আৰু মানে ৰাজনন্দিনী একেবাৰে গা বেয়া হৈছে তাই ঠাণ্ডা লাগিছে বহুত আৰু বেছিকৈ কথা কৈ থাকিলে তাই আহাৰ পাই যাব অকণমান এতিয়া শুৱক তাই শোৱাৰ চেলুলৈ মই বোলো ভিডিঅ'টো সামৰি লওঁ আৰু তেতিয়াহ'লে মই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অতি সোনকালে অন্য এটা ভিডিঅ' লৈ আহিম আপোনালোক ভালে থাকক সুস্থ থাকক কুশলে থাকক আজিলৈ আহিছোঁ বাই বাই